নমস্কাৰ এছকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মই সৰজু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। এয়া চাব পাৰে খুব ধুনীয়া হয়, মাটিশালত বোৱা থলুৱা শিপিনীৰ দ্বাৰা বোৱা মেখেলা চাদৰ হয় আৰু এইখিনি কালেকশ্যন আমাৰ গৰমত পিন্ধিবলৈ খুব ধুনীয়া হয়। সেয়েহে মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আৰু আপোনালোকে ছিংগুল মেখেলা আৰু ছিংগুল চাদৰো পাব। ইয়াৰ মাজতে ছিংগুল চাদৰ আৰু ছিংগুল মেখেলা আছে আৰু বাকীখিনি আমাৰ সব মেখেলা চাদৰ আৰু জোৰাই পাব। আৰু বেছিভাগে মানে কি হয়, গোলপীয়া কালাৰটো বিচাৰি আছিল, সেয়েহে আজি মই বেছিভাগ কালাৰে সেইটো কালাৰে লৈ আহিছোঁ। যদি পচন্দৰ ভিতৰত পৰে আপোনালোকে এই কাপোৰখিনি ল'ব বিচাৰে স্ক্ৰীনত দিয়া নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু স্ক্ৰীনত দিয়া নাম্বাৰটো হ'ল 9859731956 আৰু মোৰ এড্ৰেছটো জনাই দিছোঁ। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰি হয় আৰু সকলোকে মোৰ দোকানলৈ স্বাগতম জনালোঁ। এয়া চাব পাৰে খুব মৰম লগা হয়, একেবাৰে ধুনীয়া হয়। এয়া চাব বহুতখিনি কালেকশ্যনে আজি আহি পাইছে। এইখিনি একেবাৰে নতুন হয় কালেকশ্যনখিনি আৰু যদি ল'ব বিচাৰে আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু নতুবা মোৰ দোকানত আহিও আপোনালোকে হাতেৰে চুই মেলি কাপোৰখিনি ল'ব পাৰিব। এয়া চাব পাৰে আৰু নতুবা আপোনালোকে যদি কোনোবা দোকানৰ বাবে বা হোলচেলত ল'ব বিচাৰে তেনেহ'লে হোৱাটছআপত যোগাযোগ কৰিব। আপোনালোকে বেছিকৈ ল'লে অকণমান দামটো বেলেগ হ'ব আৰু লগতে একযোৰ ল'লে বা দুযোৰ ল'লে অকণমান দামটো বেলেগ আহিব। সেয়েহে আপোনালোক সকলোকে এইখিনি কালেকশ্যন দেখুৱালোঁ আৰু এইখিনি কালেকশ্যন দেখুৱাই আজিৰ এই ভিডিঅ'টো সামৰিছোঁ আৰু নেক্সট ভিডিঅ'ত আপোনাক সকলোকে প্ৰত্যেককে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ। নমস্কাৰ।